নমস্কাৰ প্ৰথমে মই সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আজি মই বনাবলৈ লৈছোঁ মাছন্দৰীৰ সৈতে মাছৰ এটা ধুনীয়া ৰেচিপি আৰু যিসকল নতুন হৈছে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে প্লিজ ছাবস্ক্রাইব কৰি দিব বুলি আশা ৰাখিলোঁ তেনেহলে পলম নকৰি বলক ভিডিঅটো আৰম্ভ কৰোঁ ৰেচিপিটো বনাবৰ বাবে অলপ পিঁয়াজ এনেদৰে কাটি লৈছোঁ দুটা শুকান জলকীয়া লৈছোঁ দুটা কেঁচা জলকীয়া ফালি লৈছোঁ নহৰু আদাৰ পেষ্ট অলপ লৈছোঁ আৰু অলপ মানধনিয়া পাত লৈছোঁ এটা বইল আলু টুকুৰা কৰি কাটি লৈছোঁ অলপ কটা বিলাহী লৈছোঁ আৰু অলপ নেমু টেঙাৰ ৰস লৈছোঁ এমুঠি মাছন্দৰী শাক ভালদৰে ধুই মেলি লৈছোঁ এতিয়া এইখিনি মিহি মিহিকৈ কুটি ল'ম মাছন্দৰীখিনি কটা হৈ গৈছে কেৰাহী গৰম হোৱাত প্ৰয়োজন অনুসাৰে মিঠাতেল দিছোঁ অলপমান গোটা জিৰা দিছোঁ লগতে দিছোঁ কাটি ৰখা পিঁয়াজখিনি আৰু শুকান জলকীয়া দুটাও দিছোঁ এতিয়া পিঁয়াজখিনি অলপ গলি যোৱালৈকে ভাজি ল'ম পিঁয়াজখিনি ভজা হৈ গৈছে এতিয়া ইয়াতে নহৰু আদাৰ পেষ্টখিনি দিছোঁ গোটেইখিনি অলপ দেৰিৰ কাৰণে ভাজি লৈছোঁ ভজা হৈ গৈছে এতিয়া ইয়াতে কাটি ৰখা বিলাহীখিনি দিছোঁ সোৱাদ অনুসৰি নিমখ হালধি গুড়ি আৰু এক চামুচ গৰম মছলা দিছোঁ গোটেইখিনি ভালদৰে মিক্স কৰি লৰাই দিছোঁ এতিয়া ঢাকোন মাৰি অলপ দেৰি ৰাখি দিম অলপ দেৰিৰ পিছত বিলাহীখিনি ধুনীয়াকৈ গলি গৈছে এতিয়া ইয়াতে বইল আলুখিনি দি দিম অলপ দেৰিৰ কাৰণে ভাজি লৈছোঁ এতিয়া ইয়াতে কুটি ৰখা মাছন্দৰীখিনি দি দিম মাছন্দৰীখিনি ধুনীয়াকৈ ভিজি গৈছে এতিয়া ইয়াতে প্ৰয়োজন মতে পানী দিছোঁ এতিয়া ইয়াতে আগতে ফ্ৰাই কৰি ৰখা মাছৰ পিচকেইটা দি দিম এতিয়া ঢাকোন মাৰি অলপ দেৰিৰ কাৰণে উতলাবলৈ দিম এতিয়া দিছোঁ নেমু টেঙাৰ ৰসখিনি এতিয়া আকৌ অলপ দেৰিৰ কাৰণে ঢাকোন মাৰি ৰাখিম অলপ দেৰিৰ পিছত এতিয়া ইয়াতে মানধনিয়া পাতখিনি কুটি দিম এই ৰেচিপিটো মই যেনেধৰণে বনাম বুলি ভাবিছিলোঁ নোৱাৰিলোঁ যিহেতু মোৰ শাৰীৰিক অৱস্থা সিমান ভাল নহয় পৰৱৰ্তী ভিডিঅ'সমূহ ভালদৰে দিবলৈ চেষ্টা কৰিম এতিয়া শেষত ফালি ৰখা কেঁচা জলকীয়া দুটা দিছোঁ এয়া আমাৰ মাছন্দৰী আৰু মাছৰ জোল খাবৰ বাবে ৰেডি হৈ গৈছে যদিহে আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব আৰু কমেণ্টছ কৰি আপোনালোকৰ মতামত জনাবলৈ নাপাহৰিব আজিলৈ আহোঁ পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বাই বাই